নমস্কাৰ। সমুখ দৰ্শক শ্ৰোতা ৰাইজলৈ মই শিল্পী দিৱসৰ শুভেচ্ছা জ্ঞাপন কৰিছোঁ। ৰূপকোঁৱৰ জ্যোতিপ্ৰসাদ আগৰৱালাদেৱৰ দ্বাৰা ৰচিত এটি দীঘলীয়া কবিতা কাঞ্চনজংঘাৰ বুৰঞ্জীৰ মই দুটা স্তৱক আবৃত্তি কৰিবলৈ লৈছোঁ। কাঞ্চনজংঘাৰ বুৰঞ্জী। মই কাঞ্চনজংঘা তুষাৰ শুভ্ৰ শিৰ, মই এই অভ্ৰভেদী বীৰ, মোৰ জটা জাৰি জাৰি নিজৰি নিজৰি বয় নিগৰি নিগৰি অবিকল কল কল। শৈলজা পয়োধৰা পীযুষ সলিলা সুৰধনী গংগা, প্ৰথমৰ প্ৰভাতৰ অৰুণৰ জ্যোতি, অন্ন নিহুৰি মোৰ আলোক নৃত্য কৰি বিয়পাই বিশ্বত ৰঞ্জন জ্যোতি। মোৰে আশে পাশে গাই কিন্নৰী বালিকাই আলোক ৰোধন মহাগীত, সন্ধিয়াই সন্ধিয়াই বেলি বিদায় গানে দিগন্ত কৰে মুখৰিত। উদয় আৰু অন্তৰ বৰ্ণ বৈচিত্ৰৰ ছয়াময়া কাচোনেৰে কাছে, প্ৰহেলিকাময় সম নাচে কুতুচ কুসুমৰ লগে লগে লাখে লাখে মৃদু মৃদু কম্পিত সমীৰণ চন্দা, শৈলবালা ধৰে কস্তুৰী গন্ধা। অতীতৰো অতীতৰ যি মহা অতীতে বৰ্তমান ভেদি ভৱিষ্যতলৈ যায়, মোৰে জুহালত বহি বুৰঞ্জীৰ পাত লুটিয়াই ভৱিষ্যতৰ কথা কয় কল্পনা লংঘা, বহি বহি মই কাঞ্চনজংঘা। ভাৰতবৰ্ষ দেখি শুনি জাগে মোৰ বিষাদত হৰ্ষ, প্ৰকৃতিৰ অভিনৱ মানসী পুতলা আহিল আৰু গ'ল, পাতি পাতি বিচিত্ৰ মেলা, হাঁহি আৰু কান্দোনৰ নৱ নৱ খেলা। ৰূপান্তৰেদি আহি বৰণ সলাই হাঁহি মানসীয়ে নাচে এই ভাৰতৰ মঞ্চত, যুগ কাল ব্যঞ্জনাৰে কৰি লৈ সংগত। পিন্ধি পিন্ধি সভ্যতাৰ নতুন মেখেলা, নাচি নাচি উৰুৱাই সোণোৱালী ধূলা, সেই ধূলিতেই ঢাক খাই ধূলিতেই জহি যায় পুৰণি ভংগা, পুনু ধূলিৰেই পৰা ৰূপ লৈ জাগে এক নৱ যুৱতংগা, অহৰহ আছে বৈ সুৰধনী গংগা, ময়ো উদাসী আছোঁ কাঞ্চনজংঘা। ধন্যবাদ।